নমস্কাৰ JRG ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পুনৰবাৰ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ এই সন্দৰ্ভত আলোচনা কৰিবলৈ লৈছোঁ। যোৱাকালি জলসখীসকলৰ নিযুক্তি সন্দৰ্ভত মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু আপোনালোক বহুতেই ভিডিঅ'টো চাই কমেণ্ট কৰিছে। কমেণ্ট কৰাৰ বাবে ধন্যবাদ। কিন্তু ইয়াৰ লগতে বহুতে কিছুমান কমেণ্ট কৰিছে, যিবিলাক কমেণ্টৰ উত্তৰ আজি ভিডিঅ'টোত মই দিবলৈ লৈছোঁ। এতিয়া চাওক, জলসখীসকলৰ নিযুক্তি যিহেতু আমাৰ অসমত আজি অলপ দিনৰ আগলৈকে হোৱা নাছিল, কিন্তু বৰ্তমান অৱস্থাত জলসখীসকলৰ নিযুক্তি ইতিমধ্যে আৰম্ভ হৈছে। বহুতো ব্লকত জলসখীসকলে ট্ৰেইনিঙো গ্ৰহণ কৰিছে। গতিকে আজি ভিডিঅ'টোত আপোনালোকে সেই কথাখিনি গম পাব আৰু ট্ৰেইনিঙত কি শিকায় সেই সম্পৰ্কেও আজি ভিডিঅ'টোত মই আলোচনা কৰিবলৈ চেষ্টা কৰিম। আজি প্ৰথম কমেণ্টটো লৈছোঁ জছপূৰ্ণা আহমেদৰ। তেখেতে লিখিছে, মই JJMৰ এদিন ট্ৰেইনিং কৰিছোঁ বৰপেটা ডিষ্ট্ৰিক্ট সৰ্থেবাৰী ব্লকৰ আণ্ডাৰত, বাট এতিয়ালৈকে একো খবৰ দিয়া নাই। এতিয়া চাওক, এই কমেণ্টটোৰ পৰা আপোনালোকে নিশ্চয় কথাটো গম পাইছে যে আমাৰ অসমত ইতিমধ্যে জলসখী নিযুক্তিও হৈছে, ট্ৰেইনিঙো দিছে। গতিকে বৰপেটা ডিষ্ট্ৰিক্টত ইতিমধ্যে বহু ব্লকত নিযুক্তি হৈ গৈছে আৰু তেখেতসকলৰ ট্ৰেইনিঙো হৈছে, কিন্তু সেই ট্ৰেইনিঙৰ পাছত তেখেতসকলক কোনো খবৰ দিয়া নাই। সেইকাৰণে আপোনালোকে এটা কাম কৰিব, আপোনালোকৰ ব্লকত আপোনালোকে খবৰ কৰিব। যিহেতু এইবিলাক ব্লকৰ জৰিয়তেই হয়, গতিকে আপোনালোকৰ নিৰ্দিষ্ট ব্লকত গৈ জলসখীসকলে কি কাম কৰিব বা কাম কেতিয়াৰ পৰা কৰিব লাগিব সেই সম্পৰ্কত আপোনালোকে স্পষ্টীকৰণ বিচাৰিব। নেক্সট আহিলে JNV এক্সাম প্ৰিপিয়েশ্যনৰ পৰা এইটো আহিছে যে ময়ো ছিলেক্ট হৈছোঁ, পৰহিৰ পৰা ট্ৰেইনিং আছে। ট্ৰেইনিঙত কি কয়, মানে ইণ্টাৰভিউ লয় নেকি, নে কি কৰিব লাগে? এইটো প্ৰশ্ন বহুতেই ইতিমধ্যে কৰিছে যে নিযুক্তি হোৱাৰ পাছত ট্ৰেইনিঙত কিবা প্ৰশ্ন সুধিব নেকি বা আমি কি কৰিব লাগিব। আচলতে ট্ৰেইনিং মানেই প্ৰশিক্ষণ হয়, যিহেতু আপোনালোকক JJMৰ আণ্ডাৰত অৰ্থাৎ জল জীৱন মিছনৰ আণ্ডাৰত আপোনালোকক নিযুক্তি দিয়া হৈছে। গতিকে আপোনালোকক ট্ৰেইনিঙত শিকাব, আপোনালোকে সেইকাৰণে কোনো চিন্তা কৰিব নালাগে। আপোনালোকে এই বিষয়টোৰ ওপৰত যদি একো নাজানেও তেতিয়াহ'লেও আপোনালোকে ভয় নাখাব, যিহেতু আপোনালোকক প্ৰশিক্ষণ দি জনা কৰি তুলিব। গতিকে আপোনালোকে নিশ্চিন্ত হৈ পেলাই ট্ৰেইনিং ল'বলৈ যাব পাৰে। নেক্সট প্ৰশ্নটো চাওক, ট্ৰেইনিঙত JMৰ বিষয়ে শিকায়। এয়া উত্তৰ ইয়াত দিছে, এগৰাকী ট্ৰেইনিং লোৱা আহমেদে ইতিমধ্যে উত্তৰ দিছে যে ট্ৰেইনিঙত অকল জল জীৱন মিছনৰ বিষয়ে শিকায়হে। বৰ্ণালী পাটগিৰি গোহাঁয়ে দিছে, গোৱাল ব্লক ডিব্ৰুগড়ত মই এদিন ট্ৰেইনিং কৰিছিলোঁ, তাৰ পাছত আৰু নাই খবৰ। এতিয়া এইটো কমেণ্টৰ পৰা আপোনালোকে গম পাইছে যে ডিব্ৰুগড়ৰো বহুতবোৰ ব্লকত কি হৈছে, ইতিমধ্যে জলসখী নিযুক্তি দিছে, ট্ৰেইনিঙো দিছে। কিন্তু ট্ৰেইনিং দিয়াৰ পাছত জলসখীসকলক কাম কৰিবলৈ দিয়া হোৱা নাই। গতিকে তেখেতসকলে নিজৰ ব্লকত গৈ খবৰ কৰিব যে কেতিয়াৰ পৰা তেখেতসকলে কাম কৰিবলৈ পাব সেই সম্পৰ্কত। দীপামণি পেগুৱে লিখিছে যে আমাৰ পঞ্চায়তত অহা নাই। মানে জলসখী কথাটো এনেকুৱা হৈছে, বহুবোৰ পঞ্চায়তত ইতিমধ্যে আৰম্ভ হৈছে আৰু বহুবোৰত আৰম্ভ হ'ব। গতিকে আপোনালোকে অপেক্ষা কৰক আৰু ব্লক পৰ্যায়ত আপোনালোকে খবৰ কৰি থাকিব যে যিহেতু সকলোতেই জলসখীসকলক নিযুক্তি দিয়া হ'ব। পূৰবী শইকীয়াই ইতিমধ্যে দিছে যে কৰুণাবাৰী ব্লক বঙালমৰা পঞ্চায়তত মই পাইছোঁ। তাৰমানে আপোনালোকে ইয়াৰ পৰা গম পাইছে যে বঙালমৰা পঞ্চায়তত জলসখী নিযুক্তি হৈ গৈছে। ৰেখা হাজৰিকাই দিছে, আপুনি এপ্লাই হৈ যোৱাৰ পাছতহে ভিডিঅ' দিয়ে। জলসখীৰ ক'ৰবাত ছিলেকশ্যন হৈ গ'ল, আপুনি আজি ভিডিঅ' আপলোড দিছে, কি আশা কৰিম আপোনাক লৈ, সময়ৰ কথা সময়ত জনাব লাগে। এতিয়া ৰেখা হাজৰিকালৈ কমেণ্টটো দিয়াৰ বাবে ধন্যবাদ। জলসখীৰ পদ যে SAG আণ্ডাৰত ওলাব ইতিমধ্যে মই বহুবাৰ আলোচনা কৰিছোঁ। ইয়াৰ আগতেও মই কেইবাটাও ভিডিঅ' আপলোড কৰিছোঁ, আপুনি হয়তো আগৰ ভিডিঅ'খিনি চোৱা নাই। যি কি নহওক, আপুনি নিশ্চয় গম পাইছে আগৰ কমেণ্টখিনিৰ পৰা যে সকলোতে এপ্লাই হৈ যোৱা নাই। হয়তো আপোনাৰ তাত এপ্লাই হৈ গৈছে, আপুনি জনাব আপুনি কোন ব্লকৰ হয় বা কোনটো ডিষ্ট্ৰিক্টৰ হয়। আপোনাৰ তাত এপ্লাই হ'ব পাৰে, কিন্তু অন্য ব্লকবিলাকততো এপ্লাই হোৱা নাই। গতিকে এতিয়াও যথেষ্ট সময় আছে। ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা এইটো কমেণ্ট দিছে নিৰ্মলা ৰয়ে যে য়েছ, আমাক CRP বাইদেৱে আমাক একো নজনায়। যিহেতু এনেকুৱা ধৰণৰ কিছুমান কমেণ্ট প্ৰায়ে মই পাই থাকোঁ যে তেখেতসকলে কথাবিলাক গম নাপায় আৰু বিশেষকৈ SRLMৰ আণ্ডাৰত মহিলাসকলে বহুত কথাই গম নাপায়। গম নোপোৱাৰ কিন্তু মূলতে কেডাৰসকলেই হয়।
কেডাৰসকলৰ যি দায়িত্ব সেই দায়িত্ব যিবিলাক অঞ্চলত ধুনীয়াকৈ পালন কৰিছে সেইবিলাক অঞ্চলত কিন্তু মহিলাসকলে এনেধৰণৰ আপত্তি কৰিবলগীয়া হোৱা নাই। গতিকে যিসকল CRP আছে তেখেতসকলো অকণমান সচেতন হোৱা উচিত আৰু সকলো মহিলাকে সকলো ধৰণৰ সুবিধা দিব নোৱাৰে, সেইটো ঠিক, কিন্তু যিসকলে পাব লাগে তেখেতসকলক এই সুবিধাসমূহ দিবলৈ তেখেতসকলেও চেষ্টা কৰিব লাগে। গতিকে আপুনি বিশেষকৈ আপোনাৰ ব্লকত খবৰ কৰিব, CRP আপোনাৰ যিগৰাকী আছে তেখেতৰ লগত আপুনি অলপ কানেক্টেড হৈ থাকিব, যাতে কিবা এনেকুৱা ধৰণৰ খবৰ থাকিলে, নতুন আপডেট থাকিলে আপোনাক জনায়। পলি সোণোৱালে লিখিছে যে গোলাঘাটত হৈছে নে নাই জনাবচোন। একেধৰণৰ কমেণ্ট এনেকুৱা বহুতো আছে। আপোনালোকে আপোনালোকৰ নিজৰ ব্লকত গৈ এইটো আপোনালোকে খবৰ কৰিব, যিহেতু এইটো ষ্টেট লেভেলত যিহেতু নহয়, মানে এটা ব্লকত হৈছে অন্য এটা একেটা ডিষ্ট্ৰিক্টৰে দেখিব, অন্য এটা ব্লকত এপইণ্টমেণ্টৰ কথা বা জলসখী নিযুক্তিৰ কথা একো আলোচনাই হোৱা নাই। গতিকে আপোনালোকে আপোনালোকৰ ব্লকত গৈ খবৰটো কৰি আহিব। নেক্সট আহিলে মৌচুমী বৰুৱা, তেখেতে লিখিছে মই আপোনাৰ প্ৰতিটো ভিডিঅ' চাওঁ, ভাল লাগে, বহুত কথা জানিব পাৰি। ধন্যবাদ মৌচুমী বৰুৱা, যিহেতু আপোনালোকৰ এনেধৰণৰ কমেণ্টে আমাক যথেষ্ট উৎসাহিত কৰে। নেক্সট এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে, চাওক, কি পাছ লাগে জনাব, এইজটো কিমান হ'ব লাগে। আচলতে জলসখীসকলৰ নিযুক্তি বা জলসখীসকলৰ যি এলিজিবিলিটি, মানে যোগ্যতা কি লাগিব, সেই সম্পৰ্কে মই আগতে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপুনি ভিডিঅ'খিনি মোৰ প্লে'লিষ্টত গৈ চাব পাৰে। এতিয়া কথাটো হ'ল যে HS পাছ আচলতে হ'বই লাগে এই পদটোৰ বাবে আবেদন কৰিবৰ বাবে, আৰু তাৰ লগতে এইজ আপোনাৰ 18ৰ পৰা 45 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগে। নেক্সট কমেণ্টটো চাওক, জ্যোতিকা কুটুম, লখিমপুৰ ব্লকৰ জলসখীৰ বিষয়ে জনাবচোন। এতিয়া লখিমপুৰ ব্লকত ইতিমধ্যে কেইবাঠাইতো লখিমপুৰৰ কেইবাটাও ব্লকত জলসখী নিযুক্তি হৈছে। গতিকে আপুনি আপোনাৰ ব্লকত গৈ খবৰটো কৰিব। নেক্সট এগৰাকীয়ে দিছে JNV এক্সাম প্ৰিপেৰেশ্যন, যে লিষ্টত মোৰ নাম আহি গ'ল, আপোনালৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নেক্সট এটা প্ৰশ্ন চাওক, সমীৰুল ইছলামে লিখিছে যে আছামত হোৱা নাই। এতিয়া এই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় মই আগৰ যিখিনি কমেণ্ট আপোনালোকৰ বাবে দিছোঁ সেই কমেণ্টখিনিতে আপুনি গম পাইছে যে অসমত জলসখীৰ নিযুক্তি হৈছে নে নাই। নেক্সট কৰবী গগৈয়ে দিছে ভাল লাগিল, ধন্যবাদ কৰবী গগৈ। আন্না সূত্ৰধাৰে লিখিছে যে বৰ ভাল লাগিল জানিব পাই, ধন্যবাদ সূত্ৰধাৰ। নেক্সট চাওক, মমী শইকীয়াই লিখিছে যে মোৰ নাম আহিছিল, ট্ৰেইনিং হৈ গ'ল, এতিয়ালৈকে কিন্তু দিয়া নাই ছাৰ্ভ কৰিবলৈ, ফ্ৰম যোৰহাট। অৰ্থাৎ এতিয়া আপোনালোকে গম পাইছে। ইয়াত আৰু এটা প্ৰশ্ন আছিলে যে যোৰহাটত এপইণ্টমেণ্ট হৈছেনে নাই, মানে মমী শইকীয়াৰ কমেণ্টৰ পৰা নিশ্চয় আপুনি গম পাইছে যে যোৰহাটতো ইতিমধ্যে আৰম্ভ হৈছে। নেক্সট আহিলে গগৈ 123, তেখেতে লিখিছে মই ট্ৰেইনিং ল'লোঁ, শুভেচ্ছা জনাইছোঁ গগৈ আপোনালৈ। এইখিনি আছিল আজি কমেণ্ট। জলসখীৰ নিযুক্তি আৰু প্ৰশিক্ষণ সন্দৰ্ভত থকা যিখিনি কমেণ্ট, সেই কমেণ্টখিনিক লৈ মই আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। গতিকে অন্যান্য যিবিলাক কমেণ্ট আছে সেই কমেণ্টখিনি আজি ভিডিঅ'টোলৈ অনা নাই। এতিয়া আপোনালোকে কমেণ্টখিনিৰ পৰা গম পাইছে নিশ্চয় যে অসমৰ প্ৰায়বোৰ ব্লকতে নহ'লেও কিছুমান ব্লকত ইতিমধ্যে জলসখী নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে, ট্ৰেইনিঙো হৈছে। কিছুমানত কিন্তু এতিয়াও হ'বলৈ বাকী আছে। গতিকে যিবোৰ ব্লকত হোৱা নাই, যিসকলে এতিয়ালৈকে খবৰ পোৱা নাই, তেখেতসকলে ব্লকত গৈ খবৰ কৰিব আৰু জলসখীৰ বাবে কেনেকৈ আবেদন কৰিব লাগে, আবেদনৰ প্ৰক্ৰিয়াটো কি সেই সম্পৰ্কে আপোনালোকে জানি ল'ব। যিটো আগৰ ভিডিঅ'টোত মই কৈছোঁৱেই যে জলসখীসকলক নিযুক্তিৰ ক্ষেত্ৰত তেনেধৰণে কৃষি সখী, পশু সখী বা অন্যান্য সখীসকলক নিযুক্তি দিওঁতে যেনেকৈ ৰিটুন টেষ্টটো পাতিছে, ইয়াত কিন্তু তেনেকৈ ৰিটুন টেষ্ট হৈছে বুলি এতিয়ালৈকে জনা নাই। গতিকে আপোনালোকে আপোনালোকৰ ব্লকত খবৰ কৰিব আৰু এই পদটো আহিলে আপোনালোকে যদি কৰিব খোজে তেতিয়াহ'লে আবেদন কৰিব। আজি ভিডিঅ'টোত আমি এইখিনি কথাই আলোচনা কৰিলোঁ। যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰিব। ধন্যবাদ।